নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজুলে আপোনালোকক স্বাগতম মই প্ৰাঞ্জল চন্দ্ৰত মানৱৰ বসতি কেতিয়া সম্ভৱ আজিৰ সময়ত কুটিটকে প্ৰশ্ন আৰু ডাঙৰ প্ৰশ্ন যি সময়ত ভাৰতৰ চন্দ্ৰযান তিনি সফলভাৱে তাত গৈ অৱতৰণ কৰিলে গৈ আৰু বৰ্তমান সমগ্ৰ পৰীক্ষা নিৰীক্ষা চলি আছে সেই সময়তে এই প্ৰশ্নটো আকৌ এবাৰ সজোৰে উত্থাপন হৈছে আৰু ইতিমধ্যেই মই সেইখিনি লিপিবদ্ধ আকাৰত আনিছো কেৱল আপোনালোকৰ বাবে বহুকেইটা ৱেবছাইট পঢ়িছোঁ বহুকেইজন বিজ্ঞানীৰ সৈতে কথা পাতিছোঁ লগতে মই কথা পাতিছোঁ আন একাংশ এনে ব্যক্তিৰ সৈতে যাৰ অনুসন্ধিৎসু এটা মন আছে যিসকলে জানিবলৈ আগ্ৰহ প্ৰকাশ কৰে তেওঁলোকৰ সৈতেও কথা পাতিছোঁ আৰু যিসকল বিজ্ঞানী বিভিন্ন এই সন্দৰ্ভত প্ৰবন্ধ লিখি গৈছে সেই প্ৰবন্ধবোৰো পঢ়িছোঁ যদি কিবা কাৰণত চহৰ আমি যদি সমগ্ৰ চন্দ্ৰৰ কথা কওঁ চন্দ্ৰত যদি বসতি স্থাপন কৰিব লগা হয় সেই চহৰখন কেনেকুৱা হ'ব মানুহৰ যদি বসতি তাত স্থাপন হয় চহৰখন দেখাত কেনেকুৱা হ'ব যদি চন্দ্ৰত মানুহ থাকিব লগা হয় তাত খেতি সম্ভৱ হ'বনে চন্দ্ৰত বায়ু পানী উশাহ এই সকলোবোৰ বিষয় কেনেধৰণে চোৱা এইটোৱেই হৈছে প্ৰথম অৱস্থাত প্ৰাথমিক ৰূপত সকলোৰে প্ৰশ্ন কাৰণ আমি যদি ইতিহাসৰ পৃষ্ঠালৈ উভতি চাওঁ তেনেহ'লে মানৱে এতিয়ালৈকে চন্দ্ৰ পৃষ্ঠতে আটাইতকৈ বেছি অভিযান চলাইছে মহাকাশৰ ভিতৰত চন্দ্ৰত এতিয়ালৈকে এশটা অভিযান চলোৱা হৈছে বিভিন্ন ৰাষ্ট্ৰই এই অভিযান চলাইছে অৱশ্যে এই এশটা অভিযানৰ সকলো সফল হোৱা নাই একাংশ অভিযান বিফল হৈছে কিন্তু পৃথিৱীৰ পৰা কাষতে থকা বা সমগ্ৰ মহাজগতৰ বা বিশ্বব্ৰহ্মাণ্ডৰ কথা যদি কওঁ তেনেহ'লে চন্দ্ৰত অধিক গৱেষণা কৰা হৈছে মানৱ ইতিহাসত সেয়েহে ইমানখিনি গৱেষণা কৰাৰ আঁৰত স্বাভাৱিকতেই মানুহৰ বসতিৰ প্ৰসংগটো আহিব ইমানখিনি গৱেষণা কৰা হৈছে চন্দ্ৰৰ ওপৰত ইমানখিনি তথ্য আহৰণ কৰা হৈছে চন্দ্ৰৰ ওপৰত বাৰে বাৰে গৱেষণা কৰি থকা হৈছে আৰু এতিয়া ভাৰতে ইতিহাস ৰচনা কৰি দিলে কাৰণ দক্ষিণ মেৰুত এতিয়ালৈকে গৱেষণা হোৱা নাছিল দক্ষিণ মেৰুত কোনো এখন ৰকেট গৈ পোৱা নাছিল আৰু সেই দক্ষিণ মেৰুতে ভাৰতৰ চন্দ্ৰযান তিনি গৈ পালেগৈ আৰু সেইখিনি আধৰুৱা কামো এতিয়া চন্দ্ৰযান তিনিয়ে সফল কৰিবলৈ গৈ আছে সেইখিনি বিৱৰণী মই পাছত দিম কিন্তু কৈ থওঁ যে 384,400 কিলোমিটাৰ পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব আৰু যদি আমি সমগ্ৰ গ্ৰহ নক্ষত্ৰ আৰু মহাকাশৰ আন আন যিবোৰ ৰহস্য এতিয়াও আৱিষ্কৃত হোৱা নাই বা আৱিষ্কাৰ হৈছে সেইবোৰৰ যদি হিচাপ কৰোঁ বা পৃথিৱীৰ পৰা দূৰত্ব আমি গণনা কৰোঁ তেনেহ'লে সকলোতকৈ ওচৰত কিন্তু চন্দ্ৰই আছে পৃথিৱীৰ পৰা আৰু সেয়েহে চন্দ্ৰক ইমানবাৰ পৰীক্ষা কৰা হৈছে ইমানবাৰ গৱেষণা কৰা হৈছে আৰু যদি মানুহৰ বসতি অন্য গ্ৰহত কৰাৰ কথা আমি কওঁ তেনেহ'লে প্ৰথমে চন্দ্ৰতেই কৰা কথা হয়তো ভাবিব পৰাৰ ফল আছে কাৰণ পৃথিৱীৰ নিকটতম অতি কাষতে থকা যদিও পৃথিৱীৰ উপগ্ৰহ তেওঁ অতি কাষতে আছে 384,400 কিলোমিটাৰৰ ভিতৰত আছে আৰু সেই চন্দ্ৰৰ কথা অৱশ্যে বিজ্ঞানে পোনপটীয়াকৈ নুই কৰিছে প্ৰথম অৱস্থাত যে চন্দ্ৰৰ পৰিৱেশ মানুহৰ বাবে অনুকূল নহয় বৰ্তমান সময়ত কিন্তু নাছাৰ বিজ্ঞানীসকলে কি কৈছে জানেনে নাছাৰ বিজ্ঞানীসকলে কৈছে যে বৰ্তমান চন্দ্ৰৰ পৰিৱেশ মানুহ থকাৰ বাবে অনুকূল নহয় যদিও অনাগত দিনবোৰত আমি তেনে পৰিৱেশ সৃষ্টি কৰিব পাৰিম তেনে পৰিৱেশ সৃষ্টি কৰাৰ বাবে আমি আমাৰ গৱেষণা চলাই আছোঁ মানে ক'ৰবাত কিবা এটা সম্ভাৱনাৰ দুৱাৰ মুকলি হৈছে আগন্তুক দিনত চন্দ্ৰপৃষ্ঠ মানুহ থকাৰ দুৱাৰ মুকলি হৈছে বুলি আমি এইকাৰণেই ক'ব পাৰোঁ নেকি কাৰণ নাছাৰ দৰে মহাকাশ গৱেষণা সংস্থা এটাই এই কথা প্ৰকাশ কৰিছে কোনো যদু মধুৱে প্ৰকাশ কৰা নাই নাছাই কৈছে যদিও বিজ্ঞানে পোনপটীয়াকৈ এই মুহূৰ্তত চন্দ্ৰত থাকিব পৰা পৰিৱেশ নাই বুলি কৈছে কিন্তু নাছাই কৈছে যে এই মুহূৰ্তত পৰিৱেশ নাই কিন্তু অনাগত দিনত আমি পৰিৱেশ সৃষ্টি কৰি ল'ব পাৰিম কিন্তু কেনেধৰণে পৰিৱেশ সৃষ্টি কৰাটো ইমান সহজ নহয় তাৰে বিৱৰণী এইবাৰ আপোনালোকৰ বাবে মই আনিব বিচাৰিছোঁ কাৰণ যদি আমি হিচাপ কৰোঁ তেনেহ'লে পৰিৱেশ সৃষ্টি হোৱাৰ ফল আছে যদি আমি ভালদৰে পৰীক্ষণবোৰ কৰোঁ ভালদৰে যদি আমি গৱেষণাখিনি কৰি গম পোৱা তথ্য আধাত ক'ব বিচাৰোঁ তেনেহ'লে স্বাভাৱিকতে পৰিৱেশ সৃষ্টি হ'ব পাৰে আৰু সেই পৰিৱেশ সৃষ্টি কৰিবলৈ বিজ্ঞানীসকলে যৎপৰণাস্তি চেষ্টা চলাই আছে কিন্তু বহুত খৰচী হ'ব সেই পৰিৱেশ সৃষ্টি হ'লেও কাৰণ যদি পৃথিৱীৰ পৰা চন্দ্ৰৰ যি অহা যোৱাৰ নামত ইন্ধনৰ খৰচ ভাৰতে বাৰু বহুত কম খৰচত 615 কোটি টকাত এইখন ৰকেট প্ৰেৰণ কৰিলে এই মহাকাশযানখন প্ৰেৰণ কৰিলে চন্দ্ৰযানখন প্ৰেৰণ কৰিলে কিন্তু কিবা কাৰণত মানুহ যদি থাকিবলগীয়া হয় সেই অভিযানৰ বা সেই চন্দ্ৰযানখন বিশেষভাৱে নিৰ্মাণ কৰিব লাগিব তাত বহু খৰচ থাকিব লগতে কেৱল মানুহ বুলিয়েই নহ'ব তালৈ বস্তু নিব লাগিব কাৰণ মানুহে পেটৰ ভোক নিবাৰণ কৰিব লাগিব মানুহে পিয়াহ গুচাব লাগিব সেইবোৰ বস্তু আছে পিয়াহ বাৰু গুচালে প্ৰথম অৱস্থাত কিছু আৰ্টিফিচিয়েল প্ৰযুক্তিৰ সহায়ত তাত থাকি তাত থকাৰ ব্যৱস্থা যিবা কৰাও হ'ল তাত পানীও যেনিবা সংগ্ৰহ কৰা হ'ল যিহেতু বৰফৰ অৱস্থিতিৰে থকা বুলি কোৱা হৈছে পিয়াহ গুচালে বা বিশেষ অক্সিজেনৰ ব্যৱস্থাও কৰিলে তাত বিশেষ বিশেষ কোঠা নিৰ্মাণ কৰি কিন্তু পেটৰ ভোক নিবাৰণ কেনেধৰণে কৰিব তাত পোনপটীয়াকৈ আৰম্ভণিতে শস্য উৎপাদন কৰাটো এতিয়া সম্ভৱ হোৱা নাই পেটৰ ভোক নিবাৰণৰ বাবে পৃথিৱীৰ পৰা হয়তো বয়বস্তু নিব লাগিব
তেনহলে বয় বস্তু নিলে 100 জন মানুহৰ বাবে যদি সেই বয় বস্তু নিয়া হয় সেহতিয়া কৈ পোৱা তথ্যমতে প্ৰায় 125000 টকা এবাৰতে খৰচ হ'ব মাত্ৰ 100 জন মানুহৰ বাবে আৰু মানুহ 100 জন যদি থাকে এবাৰত 125000 টকা কেৱল ইন্ধনৰ নামত বা পৌৰ শক্তিৰ সেই পেনেল প্ৰস্তুতৰ নামতে খৰচ হ'ব বাকী আৰু খৰচবোৰ আছে এতিয়া মই ক'ব বিচাৰিছো যে যেতিয়া চন্দ্ৰত পুনপুটিয়াকৈ বায়ুমণ্ডল নাই চন্দ্ৰত অক্সিজেনৰ কোনো পৰিমাণ দেখিবলৈ পোৱা যোৱা নাই আজিলৈকে যিহেতু বায়ুমণ্ডলেই নাই তাত অক্সিজেন পাবলৈ পোৱা যাব কিন্তু কিছুমান বিশেষ কাৰক আছে মই লিপিবদ্ধ কৰি অনা এই তথ্যখিনিত ইতিমধ্যে খনিজ সম্পদৰ কথা আমি কৈছোঁ চন্দ্ৰযান তিনিয়ে কিছু খনিজ সম্পদৰ অৱস্থিতি পৰৱৰ্তী সময়ত পাব পাৰে লগতে পানীৰ সম্ভেদটো পৰিবই বৰফৰ ওপৰত যি পানী আছে চন্দ্ৰমাৰ কলনী পৃথিৱীৰ পৰা সামগ্ৰী পঠোৱাৰ কথা মই ক'লোৱেই লগতে নাছাই ইয়াৰ পূৰ্বে যিবোৰ অভিযান চলাইছিল নাছাই 1998 চনত মুন মিছন চলাইছিল সেই মুন মিছনত হাইড্ৰজেনৰ অৱস্থিতি তেওঁলোকে পাইছিলে আৰু সেই হাইড্ৰজেনৰ পৰা বৰফৰ উমান পাব পাৰি মানে য'ত হাইড্ৰজেন আছে তাত স্বাভাৱিকতে বৰফ থকাৰ পূৰ্ণ সম্ভাৱনা নাছাই ব্যক্ত কৰিছিল 1998 চনত চলোৱা মুন মিছন আৰু দক্ষিণ মেৰুত বৰফ আছে বুলি ইতিমধ্যে নাছায়ো কৈছে আৰু ইছৰোৰ বিজ্ঞানীসকলেও সেই সম্ভাৱনা প্ৰকাশ কৰিছে চন্দ্ৰপৃষ্ঠৰ পৰ্যবেক্ষণ ভালদৰে কৰিব লাগিব এতিয়া ইছৰোৰ বিজ্ঞানীসকলে চন্দ্ৰপৃষ্ঠৰে পৰ্যবেক্ষণ কৰি আছে এই আমাৰ চন্দ্ৰযান তিনিৰ জৰিয়তে লগতে আন আন যিবোৰ ইয়াৰ পূৰ্বে ৰকেট প্ৰেৰণ কৰা হৈছিল সেই ৰকেটবোৰেও সেই মহাকাশচাৰীসকলেও তাত চন্দ্ৰপৃষ্ঠৰ বিভিন্ন তথ্য সংগ্ৰহ কৰিছিল 1969 চনৰ আমি নীল আৰ্মষ্ট্ৰং বাজ এলড্ৰিনৰ কথা জানো তেওঁলোকে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছিল নীল আৰ্মষ্ট্ৰং গ্ৰহণ কৰা কি মানৱ আৰু তেওঁলোকে 1979 চনত যোৱাৰ পাছত 1972 চনলৈকে মানুহৰ অহা যোৱা তাত চলি আছিল আৰু 51 বছৰৰ পাছত এতিয়া পুনৰ অভিযান চলিছে যিহেতু এই সুদীৰ্ঘকালৰ পাছত এইবাৰ চন্দ্ৰযান তিনিৰ জৰিয়তে কিন্তু এতিয়া ইয়াৰ পূৰ্বে যেতিয়া চন্দ্ৰপৃষ্ঠত মুন মিছন চলাইছে 1969 চনত 1969 চনত যেতিয়া নীল আৰ্মষ্ট্ৰং বাছ এলজিন তাত অৱতৰণ কৰিছিল এপ'ল' 11 আছিল আৰু সেই এপ'ল' 11ৰ সময়তে তেওঁলোকে তাৰ পৰা অলপ মাটি সংগ্ৰহ কৰি আনিছিল সেই মাটিৰ গুণাগুণ পৰীক্ষা কৰি থকা হৈছে নাছাৰ লেবত আৰু তাত আনকি উদ্ভিদ শস্য ৰোপণ কৰি সেই মাটিত শস্য সৃষ্টি হ'ব পৰা তাত সেইখিনি গুণ আছেনে নাই মানে উৰ্বৰা শক্তি সেই মাটিখিনি আছেনে নাই সেইখিনিও পৰীক্ষা চলি আছে আৰু তাত এক প্ৰকাৰ কিছু পৰিমাণে আশাৰ সঞ্চাৰো কৰিছে বা আশাৰ সঞ্চাৰ ঘটিছে নাছাৰ বিজ্ঞানীসকলে কিছু তথ্য পাইছে তাত হয়তো খেতি কৰিব পৰা যাব কিন্তু সকলোৰে আগত যদি আমি ৰসায়ন বিজ্ঞানৰ বিভাগৰ তৰফৰ পৰা চাওঁ ৰসায়ন বিজ্ঞানৰ ফালৰ পৰা চালে যিহেতু তাত পানীৰ বাবে আমি বৰফৰ কথা গম পাইছোঁ বৰফ তাত থাকিব পাৰে বৰফৰ অৱস্থিতি সেই বৰফৰ পৰা অক্সিজেন প্ৰস্তুত কৰিব পৰা যাব কেৱল বৰফৰ পৰা অক্সিজেনে নহয় বৰফৰ পৰা যেতিয়া পানী হ'ব পানীৰ পৰা হাইড্ৰজেনো প্ৰস্তুত কৰিব পৰা যাব হাইড্ৰজেন আৰু অক্সিজেন অক্সিজেনে মানুহক উশাহ নিশাহত অক্সিজেন আমাক লাগিব অক্সিজেনে আমাক উশাহ লোৱাত সহায় কৰিব আৰু যি হাইড্ৰজেনৰ কথা ক'লোঁ যি পানীৰ পৰা উৎপন্ন হয় হাইড্ৰজেন সেই হাইড্ৰজেনৰ পৰা ইন্ধন নিৰ্মাণ কৰিব পৰা যাব মানে লঞ্চ পেড হিচাপত পৃথিৱীৰ পৰা যেনিবা গ'ল কোনোবা মানুহ খুব আৰবপতি কোটিপতি মানুহ গ'ল যাক বহুত টকা আছে তেওঁলোকে যোৱাৰ পাছতো উভতিও আহিব লাগিব সদায়তো চন্দ্ৰত থাকি নাযায় এটা নিৰ্দিষ্ট সময়ৰ কাৰণে বাবে তেওঁলোক গ'ল চন্দ্ৰলৈ চন্দ্ৰত থাকিলে তাৰপৰা উভতি অহাৰ সময়ত সেই হাইড্ৰজেনে ইন্ধন ৰূপত সহায় কৰিব কাৰণ তাত প্ৰচুৰ ইন্ধনৰ প্ৰয়োজন হ'ব পুনৰ তাৰ পৰা সেই ৰকেটখন পৃথিৱীলৈ উৰা মাৰিবলৈ সেই তাক লঞ্চ পেড হিচাপে তেতিয়া ব্যৱহাৰ কৰিব পৰা যাব এই বৰফৰ পৰাই যি বৰফ ক্ৰেটাৰবোৰত জমা থকাৰ কথা কোৱা হৈছে অসমীয়াত আমি পোনপটীয়াকৈ গহ্বৰ বুলি কওঁ সেই গহ্বৰবোৰত কোটি কোটি বছৰৰ পৰা সূৰ্যৰ পোহৰ পৰা নাই সেই ক্ৰেটাৰবোৰত সম্ভাৱনা প্ৰকাশ কৰা হৈছে যে বৰফ থাকিব পাৰে বৰফৰ ৰূপত পানী থাকিব পাৰে আৰু সেইখিনি বৰফ বা সেইখিনি পানীৰ পৰাই অক্সিজেন নিৰ্মাণ অক্সিজেন প্ৰস্তুত অথবা হাইড্ৰজেন প্ৰস্তুত কৰিব পৰা যাব আৰু তাৰ পাছতে সেইখিনিয়ে শক্তি হিচাপে আমাক সহায় কৰিব কিন্তু এইখিনিয়ে পৰ্যাপ্ত নহয় ৰকেটৰ অহা যোৱা যিটো চলি থাকিব পৰৱৰ্তী বহু বছৰৰ পাছত যদি তাত চন্দ্ৰৰ বুকুত মানৱৰ বাবে কলনী সম্ভৱ হয় তাৰ কাৰণে কিন্তু বিশেষ কিছুমান খৰচ আছিল কাৰণ আমি চন্দ্ৰপৃষ্ঠত জানো সৰ্বোচ্চ তাপমান বা সূৰ্যৰ পোহৰ পৰিলে তাপমান হৈ যায়গৈ 200 ডিগ্ৰীতকৈ বেছি যি 200 ডিগ্ৰীত মানুহ পোনপটীয়াকৈ থাকিব নোৱাৰিব গলি যাব চন্দ্ৰত যদি সেই তাপমানত মানুহ থাকে 200 ডিগ্ৰী চেলচিয়াছ স্বাভাৱিকতে আৰু যদি নিশাৰ আন্ধাৰ হয় নিশাৰ আন্ধাৰত সেই তাপমান মাইনাছত গুচি যায় -249 ডিগ্ৰীলৈকে নামি যায় আৰু তাৰ বাবে সেই তাপমানত কেতিয়াও মানুহে পোনপটীয়াকৈ থাকিব নোৱাৰিব তাৰ বাবে বিশেষ ঘৰ তাত নিৰ্মাণ কৰিব লাগিব বিশেষ কৃত্ৰিম বাসস্থান তাত নিৰ্মাণ কৰিব লাগিব যদি কিবা কাৰণত কলনি হয় সেই কৃত্ৰিম বাসস্থানতে থাকিব অক্সিজেনৰ যোগান সেই কৃত্ৰিম বাসস্থানলৈ থাকিব তাত অন্য ধৰণে পৃথিৱীৰ পৰা যদি মাটি তালৈ প্ৰেৰণ কৰা হয় সেই মাটিৰ যদি উৰ্বৰা শক্তি নাথাকে চন্দ্ৰৰ মাটিৰ আৰু যদি কিবা কাৰণত নাছাৰ বিজ্ঞানীসকলে যি এপ'ল' 11ৰ সময়তে নীল আৰ্মষ্ট্ৰং বাছ এলজিনে মাটি অলপ লৈ আহিছিল সেই মাটিত সঁচাকৈ যদি শস্য উৎপাদন কৰিব পৰা ক্ষমতা আছে তেনেহ'লে চন্দ্ৰৰ মাটিতেই এটা লেব নিৰ্মাণ কৰিব যিটো লেব
সম্পূৰ্ণৰূপে চন্দ্ৰৰ বাহিৰভাগৰ পৰা অৰ্থাৎ আৱৰণৰ দ্বাৰা চন্দ্ৰৰ বাহিৰভাগৰ পৰা বাহিৰৰ সেই সূৰ্যৰ পোহৰৰ পৰা বা আন্ধাৰৰ সেই মাইনাছ তাপমাত্ৰাৰ পৰা যাতে সুৰক্ষিত থাকে দেখিব পাৰে আৰ্টিফিচিয়েল কিছু ঘৰ নিৰ্মাণ কৰে আমাৰ ইয়াত যেনে সেউজ গৃহ নিৰ্মাণ কৰা হয় সেই ঘৰত সেই মাটিৰ দ্বাৰা শস্য উৎপাদন কৰিব পৰা যাব আৰু তেনেধৰণে বহুকেইটা ঘৰ নিৰ্মাণ কৰি তাত অক্সিজেনৰ যোগান ধৰিব পৰা যাব আৰু আন আন কিবাকিবি শক্তি আহৰণ কৰিব পৰা যাব পানী তাত বৰফৰ পৰা পানী উৎপন্ন কৰিব পৰা যাব মানুহে পানীখিনি খাবলৈ চন্দ্ৰপৃষ্ঠৰ পৰা সেইখিনি পানী আহৰণ কৰিব পাৰিব আৰু যদি শস্য হয় তেনেহ'লে স্বাভাৱিকতে তাৰ পৰা খাদ্য সামগ্ৰী উৎপাদন কৰিব পাৰিব আৰু যদি শস্য কিবা কাৰণত নহয়ো তেনেহ'লে পৃথিৱীৰ পৰা সেই শস্যৰ আদান প্ৰদান কৰিব পৰা যাব কিন্তু সেইটো অলপ খৰচী হ'ব খৰচী প্ৰক্ৰিয়া আৰু যিসকল কোটিপতি আৰৱপতি সেইসকল মানুহৰ বাবে হয়তো বিনোদনৰ এক আহিলা হ'ব পাৰে যে ভেকেশ্যনৰ বাবে আমি গৈছোঁ চন্দ্ৰত থাকি আহিছোঁ দহ দিন বিছ দিন সেইসকলৰ বাবে হ'ব পাৰে কিন্তু সেইসকলৰ বাবে খাদ্য ইয়াৰ পৰা নিব লাগিব পৃথিৱীৰ পৰা কিন্তু তাত পানীৰ যিহেতু অৱস্থিতি আছে পানীৰ সেইখিনি চাহিদা পূৰণ কৰিব পৰা যাব আৰু পানীৰ পৰা অক্সিজেন প্ৰস্তুত কৰি কিছুমান কৃত্ৰিম গ্ৰহত সেই অক্সিজেন যোগান ধৰিব পৰা যাব কিন্তু তেওঁলোকে সেই কৃত্ৰিম ঘৰটোৰ পৰা বাহিৰত ওলাব নোৱাৰিব তেওঁলোকে এখন নিৰ্দিষ্ট চন্দ্ৰযানত গ'ল চন্দ্ৰযানৰ পৰা নামিলে সেই কৃত্ৰিম ঘৰটোত গ'ল সেই কৃত্ৰিম ঘৰটোৰ ভিতৰত থাকিলে তাতে অক্সিজেন পালে আৰু সেই কৃত্ৰিম গ্ৰহটোৰ ভিতৰৰ পৰাই তেওঁলোকে উইণ্ডোৰ জৰিয়তে অৰ্থাৎ খিৰিকীৰ জৰিয়তে বাহিৰৰ দৃশ্য অলপ উপভোগ কৰিলে আকৌ পুনৰ অক্সিজেন মাস্ক লগাই চন্দ্ৰযানত উঠিলে সেই চন্দ্ৰযানখন যি তাত পানী উৎপন্ন হয় সেই পানীৰ পৰা যিহেতু হাইড্ৰজেনো উৎপন্ন কৰিব পৰা যায় সেই হাইড্ৰজেনৰ পৰা শক্তি সঞ্চাৰ কৰি শক্তি লৈ পুনৰ চন্দ্ৰপৃষ্ঠৰ পৰা পৃথিৱীলৈ ৰাওনা হয় তেনেধৰণে কৰিব পৰা যাব তেনেধৰণে কৰিব পৰাৰ ফল আছে শুনাত ছায়েন্স ফিকশ্যন মুভি যেন লাগে কিন্তু নাছাৰ মতে সেইখিনি সম্ভাৱনাৰ দ্বাৰা মুকলি হৈ আছে কিন্তু অলপ দিন লাগিব কিবা বছৰ লাগিব হয়তো এশ বছৰ লাগিব পাৰে ডেৰশ বছৰ লাগিব পাৰে বা কিবা কাৰণত যদি ভাল দিন আহে তাতকৈ আগতে হ'ব পাৰে কিন্তু তেনেধৰণৰ সম্ভাৱনা আছে সেইবাবে এই বিশেষ সম্প্ৰচাৰটো আপোনালোকৰ বাবে আনিলোঁ কাৰণ বিজ্ঞানীসকলে কৈছে যে অসম্ভৱ একো নহয় মানুহে বহুকেইটা অসম্ভৱক সম্ভৱ কৰি ইতিমধ্যে দেখুৱাইছে বিশ্বৰ ইতিহাসত এইবোৰো অসম্ভৱ হৈ নাথাকিব এইবোৰো সম্ভৱ হ'ব মাত্ৰ একাংশতীয়াকৈ এই বিষয়টোত চাব লাগিব এশবাৰ অভিযান চলোৱা হৈছে চন্দ্ৰ আৰু চন্দ্ৰ সবাতোকৈ অধিক গৱেষণাৰ স্থান বিশ্বব্ৰহ্মাণ্ডৰ ভিতৰত পৃথিৱীৰ পাছত আৰু সেই চন্দ্ৰত সেয়েহে সম্ভাৱনা আছে তাৰ বাবে কিন্তু আমি অপেক্ষা কৰিব লাগিব আৰু তাৰ বাবে বিজ্ঞানীসকলেও চেষ্টা কৰি আছে আমাৰ চন্দ্ৰযান টীমে শেহতীয়াভাৱে সেই খনিজ সম্পদ সেই পানীৰ অৱস্থিতি তাত তাপমাত্ৰা ভূমিকম্পত ক্ষমা কৰিব চন্দ্ৰপৃষ্ঠত ভূমিকম্পও হয় বুলি একাংশই ক'ব বিচাৰে সেই চন্দ্ৰকম্প যি তাত ভূমিকম্প হয় বুলি কোৱা হৈছে কিমান ৰিক্টাৰ স্কেলত প্ৰাবল্য কিমান সেইবোৰো হিচাপ নিকাচ চন্দ্ৰযান টীমে কৰিব দক্ষিণ মেৰুত আৰু তাৰ পাছতে চন্দ্ৰৰ বহু নজনা তথ্য উদঘাটন হ'ব আৰু ভাৰতবৰ্ষৰ চন্দ্ৰযান টীমে নাছাৰ বিজ্ঞানীসকল বা একাংশ বিজ্ঞানীয়ে যিখিনি আশা কৰি আছে সেইখিনি আশাক সাকাৰ ৰূপ দিবলৈ হয়তো এটা সময়ত সক্ষম হ'বগৈ চন্দ্ৰযান টীমে বাটকটীয়া হ'ব কাৰণ চন্দ্ৰযান টীমে যিখিনি তথ্য এই চৈধ্য দিনত সংগ্ৰহ কৰিব সেই তথ্যৰ আধাৰতে তাৰ পৰৱৰ্তী অভিযানবোৰ অন্যান্য দেশেও চলাব ভাৰতেও চলাব আৰু তাৰ পাছত এটা সময়তেই এই যিবোৰ কৃত্ৰিম ব্যৱস্থা আছে কৃত্ৰিম ব্যৱস্থাৰে চন্দ্ৰত মানুহ থকাটো হয়তো সম্ভৱ হ'ব পাৰে আপোনালোকে কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি চলাব